সুস্থ হৈ উঠিছে জুবিন গাৰ্গ। তিনিটা ৰাতি চিকিৎসালয়ত কটোৱাৰ পিছত চিকিৎসকৰ অহৰ্নিশ তত্ত্বাৱধানত ক্ৰমাৎ সুস্থ হৈ উঠিছে এতিয়া শিল্পীগৰাকী। চিকিৎসক তথা জুবিনৰ পৰিয়ালে বিচাৰিছে তেওঁ কেইদিনমান কামৰ পৰা বিৰতি লৈ জিৰণি লওক। চিকিৎসালয়ৰ বিচনাতে নিজৰ পচন্দৰ হেডফোনত গান শুনি সময় পাৰ কৰিছে জুবিনে। আনহাতে শিল্পীগৰাকীৰ আশু আৰোগ্য কামনা কৰিছে ৰাজ্যবাসীয়ে। আৰু ৰাজ্যজুৰি এতিয়া আশু আৰোগ্য কামনা কৰিছে সকলোৰে মৰমৰ শিল্পীগৰাকীৰ বাবে। আৰু ক্ৰমাৎ সুস্থ হৈ উঠিছে এতিয়া জুবিন গাৰ্গ। চিকিৎসালয়ত তিনিটা ৰাতি পাৰ কৰিলে জুবিন গাৰ্গে, আৰু এতিয়া সুস্থ হৈ উঠিছে জুবিন গাৰ্গ। আমাৰ সাংবাদিক অভিলাষা বৰা আছে নেম কেয়াৰত। অভিলাষা, পোনে পোনে আহিছোঁ আপোনাৰ ওচৰত। ৰাজ্যবাসীৰ মৰম আৰু চিকিৎসালয়ৰ তত্বাৱধানত দেখিবলৈ পোৱা গৈছে যে ক্ৰমাৎ সুস্থ হৈ উঠিছে মৰমৰ শিল্পীগৰাকী। আপোনাৰ পৰা আৰু অধিক জানিব বিচাৰিছোঁ। হয়, নিশ্চয়কৈ যিহেতু ক্ৰমাৎ সুস্থ হৈ উঠিছে, গতিকে ইতিমধ্যে আমি ভিতৰত আমি যাব চেষ্টা কৰিছোঁ আৰু ইতিমধ্যে আমি গম পাইছোঁ তেখেতে সাৰ পাইছে জুবিন গাৰ্গ, আৰু সাৰ পাই তেখেতে পুৱাৰ ভাগৰ যিখিনি মেডিচিন প্ৰয়োজন সেয়া তেখেতে গ্ৰহণ কৰিছে, মেডিচিনচ লৈছে। আৰু ইতিমধ্যে পুনৰ জনাব লাগিব যে তেখেতে যোৱা কালি বা নিশাৰ ভাগত তেখেতে অলপ খোজকাঢ়িব চেষ্টা কৰিছে, খোজকাঢ়িছে, আৰু গতিকে সকলো বস্তুবোৰ স্বাভাৱিক ধৰণে হৈ আছে আৰু স্বাভাৱিক পৰিস্থিতিও হৈ পৰিছে। কিন্তু উল্লেখ ক'ব লাগিব যিটো জিৰণিৰ প্ৰয়োজন সকলোৱে গম পাইছেই, ডক্টৰ চিকিৎসকসকলে কি কথা কি ডিৰেকশ্যন দিছে, কি প্ৰেছক্ৰাইব কৰিছে, গতিকে জিৰণিৰ প্ৰথম কথা প্ৰয়োজন। গতিকে সেইবাবে তেখেতক সম্পূৰ্ণভাৱে ৰেষ্ট দিয়া হৈছে, ৰেষ্ট লৈছে, আৰু নিজৰ কেৱল কিবা আপোনজন বা পৰিয়ালজনৰ সৈতে তেখেতে কথা বতৰা পাতিছে, প্ৰিয় বন্ধুজনৰ সৈতে কথা পাতিছে, গতিকে সেইধৰণে আছে। আৰু ইতিমধ্যে গৰিমাগাৰ আমি পোৱা তেখেতে পোৱাহি নাই, আহিব, তেখেতে আহি উপস্থিত হ'বহি। আৰু ইতিমধ্যে হিতেশ বৰুৱা ডাঙৰীয়া তেখেতে আহি আছে আৰু তেখেতে আহিয়ে প্ৰথম জুবিন গাৰ্গৰ সৈতে কথা পাতিব, যিধৰণে প্ৰতিটো পুৱাই প্ৰতিদিনাখন তেখেতে আহে আৰু আহিয়ে তেখেতে প্ৰথম কথা পাতে জুবিন গাৰ্গৰ সৈতে, আৰু যিখিনি কি হ'ল কি হোৱা নাই বা অন্য কিবা অসুবিধা পাইছে নেকি সকলো পৰিস্থিতি বা সকলো কথাৰ বুজ লয়। গতিকে সেই বুজ ল'বলৈ আহিব তেখেতে। আৰু ইতিমধ্যে এটেণ্ডিং যিসকল ডক্টৰ্ছ তেখেত এতিয়ালৈ লগতে আছে, কিন্তু পুনৰ জনাব লাগিব জুবিন গাৰ্গ সাৰ পাইছে আৰু তেখেতে পোৱাৰ ভাগৰ যিখিনি মেডিচিন প্ৰয়োজন সেয়া তেখেতে গ্ৰহণ কৰিছে আৰু হয়তো ব্ৰেকফাষ্ট গ্ৰহণ কৰিব কিছু পাছত। গতিকে স্বাভাৱিক কথা, স্বাভাৱিক তেখেতে জীৱন যাপন যিধৰণে কৰে বা যিখিনি প্ৰয়োজন ডেইলি যিখিনি থাকে সেইধৰণে তেখেতে আৰম্ভ কৰিছে পুনৰ। আৰু ইতিমধ্যে আজি চতুৰ্থ দিন বুলি উল্লেখ ক'ব লাগিব আৰু আই চি ইউতে ৰখা হৈছে আজিও। আজিও আই চি ইউৰ পৰা বাহিৰ তেখেতক বেলেগ ৰুমলৈ শ্বিফ্ট কৰিব নাই সেয়া আমি এতিয়াও গম পোৱা নাই, চিকিৎসকসকলে ডিচিশ্যন ল'ব কিছুমান পাছতে, কিন্তু এতিয়াও আই চি ইউত ৰখা হৈছে আৰু ৰেষ্ট দিয়া হৈছে, জিৰণি দিয়া হৈছে তেখেতক, সম্পূৰ্ণভাৱে স্পেচ কোৱালিটি টাইম তেখেতক দিয়া হ'ব বা তেখেতে লোৱাটো প্ৰয়োজন, আৰু কোৱালিটি ফুড, পুষ্টিকৰ খাদ্য গ্ৰহণ কৰিছে, সেয়াই মূল তেখেতৰ মেইন ডিৰেকশ্যন আৰু মেইন প্ৰেছক্ৰিপশ্যন। আৰু তাৰ লগে লগে অন্য যিসমূহ টেষ্ট কৰিব লগা আছিলে সকলোবোৰ টেষ্ট কৰিছে, সকলোবোৰ নৰ্মেল আহিছে, গতিকে সেইখিনি কথা। আৰু ইতিমধ্যে উল্লেখ কৰিব লাগিব আমি যদি উপস্থিত হৈছোঁহি পুৱাৰ ভাগত ইয়াতে, গতিকে আমি দেখি আছোঁ সকলোৱে আৰু তেখেতক লগ কৰিবলৈ। অভিলাষা বৰা, আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ। আনহাতে শিল্পীগৰাকীৰ আশু আৰোগ্য কামনা কৰিছে শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামীয়েও। অসমৰ হাৰ্ট জুবিন গাৰ্গৰ যি অসুস্থতাৰ কথা আমি শুনিছোঁ, সেই অসুখৰ কথা শুনি আমিও দুখ পাইছোঁ। গোবিন্দৰ চৰণত প্ৰাৰ্থনা জনাইছোঁ তেওঁৰ শৰীৰ সোনকালে সুস্থ হৈ উঠক। যুৱ প্ৰজন্মৰ সাৰ্থক জুবিন গাৰ্গৰ আশু আৰোগ্য কামনা কৰি ৰঙিয়াত নাম প্ৰসংগ আৰু প্ৰাৰ্থনা। 70 বছৰীয়া আইতায়ো জুবিনৰ আৰোগ্য কামনাৰে প্ৰাৰ্থনা জনাই নাম ধৰিলে ভগৱানৰ চৰণত। খুব বেয়া লাগিছিল আমাৰ তেওঁ অসুস্থ হৈ পৰাৰ কাৰণে, আমিও যে যাই পতি কৰিম সেনেকুৱা লাগিছিল, কিন্তু আমি দূৰত আছোঁ, সেইকাৰণে ভগৱানক প্ৰাৰ্থনা কৰিছোঁ তেওঁ মুক্তি পাক, আমাক আৰু আগৰ দৰে যাতে গান শুনাব পাৰে, সেইখিনিৰ কাৰণে আমি আজি প্ৰাৰ্থনা কৰিছোঁ।